হাতছিঙিমাৰি ফুলেশ্বৰত এটুকুৰা মাটিক লৈ প্ৰচণ্ড কাজিয়া দুই ফৈদৰ মাজত। পুৰুষ মহিলাই হাতে হাতে লাঠি ডালৈ ভাঙি চুৰমাৰ কৰে বেৰ দমকল আৰু আন আন সামগ্ৰী। লাঠি ডা লৈ কাজিয়া কৰা সমগ্ৰ দৃশ্য বন্দী কেমেৰাত। ভাং চুৰ বেৰা একদম কোৱালটো আছিল, চাপৰা আছিল, এতে চিমেণ্ট আছিল, ৰড আছিল, পুলিচো আছিল, ইনকোৱাৰী কৰি গৈছে আমালকৰে বাৰী। হা, এই মাটিটো যাৰ যাৰ নামৰ মাটি তাই তাই অংশ বিক্ৰী কৰিছে। ইতিমধ্যে খাৰুৱা বান্ধা আৰক্ষী চকীত ৰিয়াজুল হকে 12 জনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। ৰিয়াজুল হকৰ দাবী, বিবাদিত ভূমিখিনি তেওঁৰ পৈতৃক সম্পত্তি। আনহাতে আক্ৰমণকাৰীসকলেও একে দাবী তুলি এইদৰে প্ৰচণ্ড সংঘৰ্ষত লিপ্ত হয়। মানকাচৰ পৰা শ্বাহজাহান আলী, News18 অসম নৰ্থ ইষ্ট। হাতছিঙিমাৰি ফুলেশ্বৰত এটুকুৰা মাটিক লৈ প্ৰচণ্ড কাজিয়া দুই ফৈদৰ মাজত। পুৰুষ মহিলাই হাতে হাতে লাঠি ডালৈ ভাঙি চুৰমাৰ কৰে বেৰ দমকল আৰু আন আন সামগ্ৰী। লাঠি ডা লৈ কাজিয়া কৰা সমগ্ৰ দৃশ্য বন্দী কেমেৰাত। ভাং চুৰ বেৰা একদম কোৱালটো আছিল, চাপৰা আছিল, এতে চিমেণ্ট আছিল, ৰড আছিল, পুলিচো আছিল, ইনকোৱাৰী কৰি গৈছে আমালকৰে বাৰী। হা, এই মাটিটো যাৰ যাৰ নামৰ মাটি তাই তাই অংশ বিক্ৰী কৰিছে। ইতিমধ্যে খাৰুৱা বান্ধা আৰক্ষী চকীত ৰিয়াজুল হকে 12 জনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। ৰিয়াজুল হকৰ দাবী, বিবাদিত ভূমিখিনি তেওঁৰ পৈতৃক সম্পত্তি। আনহাতে আক্ৰমণকাৰীসকলেও একে দাবী তুলি এইদৰে প্ৰচণ্ড সংঘৰ্ষত লিপ্ত হয়। মানকাচৰ পৰা শ্বাহজাহান আলী, News18 অসম নৰ্থ ইষ্ট। হাতছিঙিমাৰি ফুলেশ্বৰত এটুকুৰা মাটিক লৈ প্ৰচণ্ড কাজিয়া দুই ফৈদৰ মাজত। পুৰুষ মহিলাই হাতে হাতে লাঠি ডালৈ ভাঙি চুৰমাৰ কৰে বেৰ দমকল আৰু আন আন সামগ্ৰী। লাঠি ডা লৈ কাজিয়া কৰা সমগ্ৰ দৃশ্য বন্দী কেমেৰাত। ভাং চুৰ বেৰা একদম কোৱালটো আছিল, চাপৰা আছিল, এতে চিমেণ্ট আছিল, ৰড আছিল, পুলিচো আছিল, ইনকোৱাৰী কৰি গৈছে আমালকৰে বাৰী। হা, এই মাটিটো যাৰ যাৰ নামৰ মাটি তাই তাই অংশ বিক্ৰী কৰিছে। ইতিমধ্যে খাৰুৱা বান্ধা আৰক্ষী চকীত ৰিয়াজুল হকে 12 জনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। ৰিয়াজুল হকৰ দাবী, বিবাদিত ভূমিখিনি তেওঁৰ পৈতৃক সম্পত্তি। আনহাতে আক্ৰমণকাৰীসকলেও একে দাবী তুলি এইদৰে প্ৰচণ্ড সংঘৰ্ষত লিপ্ত হয়। মানকাচৰ পৰা শ্বাহজাহান আলী, News18 অসম নৰ্থ ইষ্ট। হাতছিঙিমাৰি ফুলেশ্বৰত এটুকুৰা মাটিক লৈ প্ৰচণ্ড কাজিয়া দুই ফৈদৰ মাজত। পুৰুষ মহিলাই হাতে হাতে লাঠি ডালৈ ভাঙি চুৰমাৰ কৰে বেৰ দমকল আৰু আন আন সামগ্ৰী। লাঠি ডা লৈ কাজিয়া কৰা সমগ্ৰ দৃশ্য বন্দী কেমেৰাত। ভাং চুৰ বেৰা একদম কোৱালটো আছিল, চাপৰা আছিল, এতে চিমেণ্ট আছিল, ৰড আছিল, পুলিচো আছিল, ইনকোৱাৰী কৰি গৈছে আমালকৰে বাৰী। হা, এই মাটিটো যাৰ যাৰ নামৰ মাটি তাই তাই অংশ বিক্ৰী কৰিছে। ইতিমধ্যে খাৰুৱা বান্ধা আৰক্ষী চকীত ৰিয়াজুল হকে 12 জনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। ৰিয়াজুল হকৰ দাবী, বিবাদিত ভূমিখিনি তেওঁৰ পৈতৃক সম্পত্তি। আনহাতে আক্ৰমণকাৰীসকলেও একে দাবী তুলি এইদৰে প্ৰচণ্ড সংঘৰ্ষত লিপ্ত হয়। মানকাচৰ পৰা শ্বাহজাহান আলী, News18 অসম নৰ্থ ইষ্ট।